এই মুহূর্তত বৰখাপাৰা ষ্টেডিয়ামত যিসকল বুকমাই শ্বৰ জৰিয়তে যিখিনি গেট আছে এই গেটত যিখিনি স্বেচ্ছাসেৱকে তেওঁলোকে বুকমাই শ্বৰ জৰিয়তে টিকট চেকিং কৰিব তেওঁলোকে ভিতৰলৈ গৈ আছে মই এবাৰ আমাৰ কেমেৰা পাৰ্চন অঞ্জন ডেকাই দেখুৱাব যে এইসকল বুকমাই শ্বৰ ইয়াতে মূল গেট আছে হাতখন আৰু ভিতৰৰ ইনাৰ গেটো আছে এই গেটত যিহেতু আৰু কিছু সময় পিছতে আৰু আধা ঘণ্টা পিছতে দৰ্শকে ইয়াতে যিহেতু প্ৰৱেশ কৰিব এইসকল স্বেচ্ছাসেৱক বুকমাই শ্বৰ জৰিয়তে তেওঁলোকে ভিতৰত গৈ টিকট চেকিং কৰিব আৰু দুই বজাৰ লগে লগে এই আজিৰ খেলখন ভাৰত আৰু ইংলেণ্ডৰ মাজত যিখন খেল অতি গুৰুত্বপূৰ্ণ ৱাৰ্ম আপ মেচ এই মেচখন আৰম্ভ হ'ব কাৰণ কিয় ইংলেণ্ড দলটো যোৱাবাৰৰ চেম্পিয়ন টীম আছে লাষ্ট আই চি চি যি এদিনীয়া বিশ্বকাপৰ গতিকে বিশ্বকাপৰ মূল খেল নাপালেও আজি ৱাৰ্ম আপ মেচখনক লৈ যথেষ্ট উৎসাহী হৈ আছে আৰু আমি অকণমান সন্মুখৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম যে এয়া লিখিছে যে বুক মাই শ্ব'ৰ তেওঁলোক স্বেচ্ছাসেৱক তেওঁলোকে ভিতৰলৈ যাব আমি তেওঁলোকৰ লগত কিছু সময় আগতে কথা পাতিছিলোঁ ভাইটি আজি খেলখনৰ বাবে কি ক'বা আজিতো আমাৰ ইণ্ডিয়া আৰু ইংলেণ্ডৰ খেল আছে কালি বাৰু বাংলাদেশ আৰু শ্ৰীলংকাৰ আছিল বাংলাদেশ ভাল উইকেটত জিকিল আজি আমি বিচাৰোঁ যে ইণ্ডিয়া জিকক ৱাৰ্ম আপ মেচ হয় সিহঁতে ভাল খেলক অ ডি আই ফাইনেল চলিব ইণ্ডিয়া ৱৰ্ল্ড কাপ জিকাটো আমি বিচাৰোঁ সাতখন আছে ইনাৰ গেট আপোনাৰ 23খন আছে ভণ্টি তোমালোকে ভিতৰত যাবা নেকি অস্মিতা গেট মুঠতে এই যিসকল স্বেচ্ছাসেৱক মই এবাৰ দেখুৱাইছোঁ মূল গেটেৰে প্ৰৱেশ কৰিছে ইতিমধ্যে তেওঁলোকে আৰু 21খনকৈ গেট আছে আৰু যিটো ভিতৰৰ ইনাৰ গেট আৰু মূল গেট 7খন গতিকে দৰ্শক যিহেতু অলপ সময়ৰ পিছত আহিব আমি কিছু যিধৰণে ইয়াৰে ভাৰতৰ যিসকল সমৰ্থক তেওঁলোকৰ লগতো কথা পাতিম কাৰণ অকণমান সময় পিছত 11 বজাৰ আগে আগে ইয়াত দীঘলীয়া শাৰী হ'ব আৰু সেই শাৰীৰে নেহেৰু ইয়াত আছাম ক্ৰিকেট এছ'চিয়েশ্যনৰ যিখন বৰখাপাৰা ষ্টেডিয়ামত প্ৰৱেশ কৰিব গতিকে আজি এখন অতি গুৰুত্বপূৰ্ণ খেল ৰোহিত শৰ্মা বাহিনী ভাৰ্চেছ জোচ বাটলাৰ বাহিনী আৰু মই কৈছোঁ যে ইংলেণ্ড দলে যোৱাবাৰ বিশ্বকাপ চেম্পিয়ন হৈছিলে গতিকে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অহা 5 তাৰিখে 5 অক্টোবৰ দিনাখন এই আইচিচি এদিনীয়া বিশ্বকাপৰ খেল আৰম্ভ হ'ব ভাইটি আজি খেলখনলৈ কি ক'বা আজি খেলখন ইণ্ডিয়া জিতিব ইণ্ডিয়া জিতিব তোমাৰ দায়িত্ব ক'ত আছে মোৰ দায়িত্ব আজি চাউথত আছে ইণ্ডিয়ান গেটত 12 গেটত আছে ভাইটি মোৰ ভিআইপি গেটত অলপ অলপ খেল চাব পাবানে নাই এই পাম লাষ্টততো পুৰা পাম প্ৰথমতে চেকিং কৰিবা হা দৰ্শকক কি কি চাবা মানে টিকেট তেওঁলোকৰ হয়নে নহয় মানে আমি মানে পুৰা টিকেটটো চাই সেইখন গেটৰ যদি হয় তেতিয়া আমি এণ্ট্ৰিটো দি দিম আৰু যিখিনি টিকট আছে মই টিকটৰ ক্ষেত্ৰত এবাৰ দেখুৱাইছো ধৰক এই যে যিখন টিকট আছে এই টিকটখন আমাৰ সাংবাদিকৰ ক্ষেত্ৰত দিছে এই টিকটখনৰ এইখিনি ৰশ্মিতা স্কেন কৰিব এইখিনি আপোনাৰ যিখিনি কিউ আৰ ক'ড আছে এই কিউ আৰ ক'ডখিনি স্কেন কৰিব আৰু কৰি ভিতৰত সোমাবলৈ দিব গতিকে এইধৰণে ইয়াত লিখিছে যে আপোনাৰ ইণ্ডিয়া ভাৰ্চেছ ইংলেণ্ডৰ এনেকুৱা টিকট আৰু এই টিকটে ভিতৰত এই যিখন মাইছৰ যিসকল আছে হয় আজিৰ অসম ক্ৰিকেট সন্থাই তেওঁলোকে আমাক জনাইছে যে বুক মাই শ্ব'ৰ জৰিয়তে তেওঁলোকে প্ৰায় 38,000 টিকট ইতিমধ্যে বিক্ৰী কৰিছে গতিকে ইয়াত আৰু যিখিনি ধৰক সাংবাদিকো গোটেই ভাৰতবৰ্ষৰ পৰা আৰু ভাৰতবৰ্ষৰ বাহিৰৰ পৰা যথেষ্টখিনি ক্ৰীড়া সাংবাদিক আহিছে তেওঁলোকেও থাকিব আৰু লগতে আৰক্ষীৰ জোৱানসকলেও খেল চায় গতিকে আজি খেলখন আশা কৰিব পাৰি যে প্ৰায় 40,000 দৰ্শকে বৰখাপাৰা ষ্টেডিয়ামত আজিৰ এই যিখন হাই ভল্টেজ ৱাৰ্ম আপ মেচ ইণ্ডিয়া ভাৰ্চেছ ইংলেণ্ডৰ খেলখন প্ৰত্যক্ষ কৰিব গতিকে ইয়াৰ কাৰণে আজি ফ্লাইট ডাকত খেল অনুষ্ঠিত হ'ব 2টা বজাৰ পৰা আৰম্ভ হ'ব এটা ইনিংছ ডে লাইটত থাকিব তাৰপিছতে আপোনাৰ ছেকেণ্ড ইনিংছটো ফ্লাড লাইট আৰম্ভ হ'ব গতিকে নিশালৈকে চলিব এখন ৰোমাঞ্চকৰ খেল হ'ব আৰু সকলোৱে আশা কৰিছে যে এখন যিহেতু 50 অভাৰৰ মেচ গতিকে প্ৰায় 300 ৰাণ ক্ৰছ কৰি যাওক আৰু এখন ভাল ইনিংছ দেখক ৰোহিত শৰ্মা বিৰাট কোহলি ইয়াৰ আগতে এইখন ষ্টেডিয়ামতে তেওঁলোকে চেঞ্চুৰী কৰিছিলে যেতিয়া হেডমায়াৰে ৱেষ্ট ইণ্ডিজ ইণ্ডিয়া খেল আছিল তেতিয়া গতিকে শুভমন গিলো আছে গতিকে ভাল চেঞ্চুৰী আশা কৰিছে সকলোৱে আৰু জসমিত বুমৰা তেওঁৰ বলিং গতিকে আজি এখন ভাল মেচ হ'ব বুলি আশা কৰা হৈছে ৰশ্মিতা